নমস্কাৰ আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনী কান্ত ডেকালৈ স্বাগতম জনাইছো সৰা সাৰ্বেদসকল গুণোৎসৱৰ কাৰণে যেহেতু দুই প্ৰকাৰৰ ইভালুৱেচন হ'ব এটা হৈছে ছাত্ৰ ছাত্ৰীৰ ইভালুৱেচন আৰু এটা হ'ব বিদ্যালয় ইভালুৱেচন ছাত্ৰ ছাত্ৰীৰ ইভালুৱেচনৰ ক্ষেত্ৰত এই সেলফ ইভালুৱেচন আৰু এক্সটাৰ্নেল ইভালুৱেচন দুই ধৰণৰ ইভালুৱেচন হ'ব আপোনালোকে যদি ইতিমধ্যে সেই কথাখিনি ভালদৰে জানি উঠা নাই মই ভিডিও ডেসক্ৰিপচনত লিংক দিবৰ কাৰণে চেষ্টা কৰিম তাত গৈ আপোনালোকে সেইখিনি চাবৰ কাৰণে চেষ্টা কৰক লগতে সদা সাৰ্বেদসকল স্কুল ইভালুৱেচনৰ ক্ষেত্ৰটো অত্যন্ত গুৰুত্বপূৰ্ণ স্কুল ইভালুৱেচনৰ ক্ষেত্ৰত কি পইণ্ট লাগিব সেই কথাখিনি আমাৰ জনাটো অত্যন্ত দৰকাৰ গতিকে স্কুল ইভালুৱেচনখন কেনেকুৱা ধৰণৰ হ'ব আজি মই এই ভিডিওটোৰ জৰিয়তে সেই কথাখিনি ক'বৰ কাৰণে চেষ্টা কৰিম সাৰ্বেদসকল এইখন হৈছে স্কুল ইভালুৱেচন ফৰ্ম গুণোৎসৱ 2022 অৰ্থাৎ 2022 চনৰ গুণোৎসৱৰ কাৰণে স্কুল ইভালুৱেচন ফৰ্মখন কেনেকুৱা ধৰণৰ হ'ব বা এইখনত কিমানটা পইণ্ট থাকিব এই গোটেইখিনি কথা আজি ভিডিওটোৰ জৰিয়তে আমি জানিব পাৰিম এতিয়া প্ৰথমতে কি আছে চাওক প্ৰথমতে আছে ডিস্ট্ৰিক্ট তাৰ পিছত থাকিব ব্লক ডিস্ট্ৰিক্ট আৰু ব্লক হয়তো প্ৰিন্টেড আহিব তাৰ পিছত থাকিব ক্লাষ্টাৰ তাৰ পিছত থাকিব স্কুল কোড বুলি কোৱাৰ লগে লগে বিদ্যালয়খনৰ এটা ডাইচ কোড থাকে এই ডাইচ কোডটো ইয়াতে থাকিব তাৰ পিছত ডেট কোন তাৰিখে এক্সটাৰ্নেল ইভালুৱেচন আহিব বা এই স্কুল ইভালুৱেচন কোন দিনা কৰা হ'ব তাৰ ডেটটো আৰু লগতে থাকিব স্কুল নেম বিদ্যালয়খনৰ নাম এতিয়া এই ডিস্ট্ৰিক্ট ব্লক ক্লাষ্টাৰ স্কুল কোড ডেট আৰু স্কুল নেম ইয়াৰে কোন কেইটা প্ৰিন্ট হৈ আহিব সেই কথাটো আমি পৰৱৰ্তী পৰ্যায়ৰ ভিডিওত আপোনালোকক ক'বৰ কাৰণে চেষ্টা কৰিম কিন্তু ফৰমেটটো এনেকুৱা ধৰণৰে হ'ব যদি প্ৰিন্ট হৈ আহিল প্ৰিন্ট হৈ নাহিলে আমি লিখিব লাগিব আৰু আমি যিমান দূৰ ভাবো এইখিনি প্ৰিন্ট হৈ আহিব হয়তো ডেটটো প্ৰিন্ট হৈ নাহিব পাৰে এতিয়া এই গুণোৎসৱ 2020ৰ স্কুল ইভালুৱেচন ফৰ্মখনত কেইটা পইণ্ট থাকিব এই আটাইখিনি কথা আমি ইয়াত জানিব পাৰিম এতিয়া প্ৰথমতে আমি যদি তলৰ ফালে যাওঁ এই যিখন OMR খনৰ তলৰ ফালে গ'লে আপোনালোকে একেবাৰে শেষৰ যিটো পইণ্ট শেষৰ পইণ্টটো হৈছে 30 নম্বৰ অৰ্থাৎ স্কুল ইভালুৱেচনৰ যিখন OMR বা স্কুল ইভালুৱেচনৰ ক্ষেত্ৰত কি কৰা হ'ব 30টা পইণ্ট চোৱা হ'ব বা 30টা বিষয় চোৱা হ'ব অৰ্থাৎ বিদ্যালয়খনৰ 30টা বিষয় সামৰি স্কুল ইভালুৱেচনৰ যিখন ফৰ্ম বা যিখন OMR সেইখন পূৰণ কৰিব আমি লাগিব গতিকে এই 30টা পইণ্ট আমি আগতীয়াকৈ ৰেডি কৰি থোৱাটো অত্যন্ত গুৰুত্বপূৰ্ণ এতিয়া প্ৰথম পইণ্টটো কি আছে চাওক প্ৰথম পইণ্টটো আপোনালোকে চাওক মৰ্নিং এছেম্বলি এক্সটাৰ্নেল ইভালুৱেটৰজন ৰাতিপুৱা আহি কি চাব তেখেতে মৰ্নিং এছেম্বলিটো চাব কেনেকুৱা ধৰণে মৰ্নিং এছেম্বলি অনুষ্ঠিত হয় মৰ্নিং এছেম্বলিত প্ৰপাৰভাৱে কৰা হৈছে নে নাই মৰ্নিং এছেম্বলি ছাত্ৰ ছাত্ৰীসকলৰ অংশগ্ৰহণ কেনেকুৱা অভিভাৱকৰ অংশগ্ৰহণ কেনেকুৱা সেইটো দ্বিতীয়তে হ'ব ৰেকৰ্ড কিপিং অবজাৰভেশ্যন এণ্ড ইণ্টাৰেকশ্যন এতিয়া ৰেকৰ্ড কিপিং মানে হৈছে আমাৰ বিদ্যালয়ৰ তথ্যসমূহ কেনেকুৱা ধৰণে আমি সংৰক্ষণ কৰি ৰাখিছোঁ এইটোক ৰেকৰ্ড কিপিং বুলি কোৱা হ'ব ইয়াতে সেই তথ্যসমূহ তেখেতে চাব অন ৰেকৰ্ড চাব আৰু কিছুমান তেখেতে ফৰ্মেলি সুধিব লাৰ্ণিং আউটকাম অবজাৰভেশ্যন এণ্ড ইণ্টাৰেকশ্যন লাৰ্ণিং আউটকাম মানে হৈছে শিক্ষণীয় ফলাফল বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীসকলৰ শিক্ষণীয় ফলাফলটো কেনেকুৱা সেইটো ইয়াতে চোৱা হ'ব এতিয়া চাওক প্ৰত্যেকটো পইণ্টৰে এই অপজিটত কিছুমান আৰু আন পইণ্ট আছে ABCDEFG এতিয়া আপোনালোকে হয়তো ভাবিব যে কি মৰ্নিং এছেম্বলিৰ এই যে ABCDEFG লৈকে আছে কোনটো হ'ব এতিয়া এই কোনটো হ'ব তাৰ কাৰণে আমি আন এটা কথা জানিব লাগিব যে কি মৰ্নিং এছেম্বলি বুলি কোৱাৰ লগে লগে কি চোৱা হ'ব এই তলত চাওক আপোনালোকে কি মৰ্নিং এছেম্বলি বুলি কোৱা হোৱাৰ লগে লগে কি চাব এই কথাখিনি দিয়া আছে আমি পৰৱৰ্তী পৰ্যায়ৰ ভিডিঅ'ত এই স্কুল ইভালুৱেচনৰ কোনটো পইণ্টত কি চোৱা হ'ব সেই কথাখিনি ক'বৰ কাৰণে চেষ্টা কৰিম এতিয়া আমি আছিলোঁ লাৰ্ণিং আউটকাম আছিল তাৰপিছত স্পৰ্টছ এণ্ড ফিজিকেল এডুকেশ্যন অবজাৰভেশ্যন এণ্ড ইণ্টাৰেকশ্যন খেলা ধূলাৰ ক্ষেত্ৰত বিদ্যালয়খনৰ কেনেকুৱা ধৰণৰ ছাত্ৰ ছাত্ৰীসকলৰ পাৰদৰ্শিতা কেনেকুৱা বাহিৰত কিবা খেলা ধূলা কৰিব গৈছে নেকি কি যদি যোৱা নাই যদি গৈছে ক'ত গৈছে এই তথ্যবিলাক ইয়াতে চোৱা হ'ব ষ্টুডেণ্ট পাৰ্লিয়ামেণ্ট এজ পাৰ স্কুল ৰেকৰ্ড ইণ্টাৰেকশ্যন উইথ চিলড্ৰেন এণ্ড টিচাৰ ষ্টুডেণ্ট পাৰ্লিয়ামেণ্ট মানে হৈছে ছাত্ৰ সংসদ বিদ্যালয়সমূহত প্ৰত্যেকখন বিদ্যালয়তে ছাত্ৰ সংসদ বনোৱাটো অত্যন্ত গুৰুত্বপূৰ্ণ বা জৰুৰী ছাত্ৰ সংসদৰ আছে নে নাই সেইখিনি বিদ্যালয়ৰ ৰেকৰ্ড চাব আৰু লগতে ছাত্ৰ ছাত্ৰী আৰু শিক্ষকসকলক এই বিষয়ে তেখেতে পোনপটীয়াভাৱে সুধিব
তাৰ পিছত টিচিং লাৰ্নিং মেটেৰিয়েল মানে হৈছে TLM অৰ্থাৎ শিক্ষণ সামগ্ৰী আমাৰ বিদ্যালয়সমূহত TLM বা শিক্ষণ সামগ্ৰী কেনেকুৱা ধৰণে আছে বিদ্যালয়সমূহত কিমান ধৰণৰ টিচিং TLM আছে আৰু এইবোৰ ব্যৱহাৰ কেনেকুৱা ধৰণে কৰা হয় সেই কথাখিনি ইয়াতে চোৱা হ'ব তাৰ পিছত হৈছে ইনোভেটিভ প্ৰেক্টিছ বিদ্যালয়সমূহৰ কিবা বিশেষ মানে প্ৰেক্টিছ আছে নেকি এজে হ'ল বিদ্যালয়সমূহে ৰাতিপুৱা আহিছে মৰ্নিং এছেম্বলি কৰিছে ক্লাছ কৰিছে দুপৰীয়া লেজাৰ হৈছে তাৰপিছত মিড ডে মিল হৈছে ছুটি হৈছে এইটো নট নেচাৰেল এইটো জেনেৰেল ৰুটিন ইয়াৰ উপৰিও বিদ্যালয়সমূহে আৰু কিবা ইনিচিয়েটিভ লৈছে নেকি সেই কথাটো ইয়াতে চোৱা চিতা কৰা হ'ব ইউজ অফ লাইব্ৰেৰী পুথিভঁৰাল প্ৰত্যেকখন বিদ্যালয়তে আছে বা পুথিভঁৰাল নহ'লেও বুক কৰ্নাৰ আছে তাৰ কেনেকুৱা ধৰণৰ ব্যৱহাৰটো হৈছে ছাত্ৰ ছাত্ৰীক কিতাপ পঢ়িবৰ কাৰণে নিছেনে নাই বা কিতাপবিলাক ভালদৰে সংৰক্ষণ হৈ আছে নে গোটেইখিনি কথা ইয়াতে চোৱা হ'ব ইউজ অফ একাডেমিক পেকেজ ডিউৰিং কোভিড পিৰিয়ড অত্যন্ত গুৰুত্বপূৰ্ণ কথা আমাৰ কোভিড পিৰিয়ডৰ সময়ত আমাক কিছুমান একাডেমিক পেকেজ দিয়া হৈছিল এতিয়া এই যিবিলাক একাডেমিক পেকেজবিলাক আমি আমাৰ বিদ্যালয়ত সঠিকমতে সংৰক্ষণ কৰি থৈছোঁ নে নাই বা ছাত্ৰ ছাত্ৰীক দিব লাগিছিল দিয়াৰ পিছত আমি ভেৰিফাই কৰিব লাগে ভেৰিফাই কৰি থৈ দিব লাগে এই কামখিনি আমি চেক কৰি বিদ্যালয়ত জমা থ'ব লাগে এই কামখিনি আমি কৰিছোঁ নে নাই ৰিচিভ অফ ফ্ৰী ইউনিফৰ্ম এজ পাৰ ৰেকৰ্ড এণ্ড ইণ্টাৰেকশ্যন বিনামূলীয়া ইউনিফৰ্ম অৰ্থাৎ বিনামূলীয়া আমাৰ যি ঐক্য পোচাক সেয়া বিদ্যালয়সমূহে পাইছেনে নাই সেইটো চোৱা চিতা কৰা হ'ব তাৰপিছত এই ৰিচিভ অফ ফ্ৰী টেক্সট বুক বিনামূলীয়া টেক্সট বুক পাইছেনে নাই এইটোও প্ৰত্যেকখন বিদ্যালয়ে পাইছে ইউনিফৰ্ম প্ৰত্যেকখন বিদ্যালয়ে পাইছে একো অসুবিধা নাই টিচাৰ এটেণ্ডেঞ্চ আফটাৰ ৰিপৰ্টিং অফ স্কুল ইন 2000 অফ স্কুল ইন 2021 এজ পাৰ এটেণ্ডেঞ্চ ৰেজিষ্টাৰ 2021 চনত কোভিডৰ পিছত যেতিয়া বিদ্যালয় খুলিছিল সেই বিদ্যালয় খোলাৰ পিছত শিক্ষক শিক্ষয়িত্ৰীসকলৰ উপস্থিতি কেনেকুৱা সেইটো চাব তাৰপিছত ইনস্পেকশ্যন একাডেমিক ভিজিট বাই অফিচাৰ এজ পাৰ ইনস্পেকশ্যন ৰেজিষ্টাৰ অফিচৰ মানুহে ব্যক্তিসকলে কিমানবাৰ আপোনালোকৰ বিদ্যালয়খন ভিজিট কৰিছে সেইটো চাব আৰু তাৰ কাৰণে এটা এটেণ্ডেঞ্চ ৰেজিষ্টাৰ ঠিক কৰিব লাগে আৰু তাত তেওঁলোকে যেহেতু এই ইনস্পেকশ্যন কৰিব অহা ব্যক্তিসকলে নাম লিখি থৈ যায় বা এটা টকা লিখি থৈ যায় সেইটো তেওঁলোকে চাব তাৰপিছত বায়'ডাইভাৰ্চিটি ৰেজিষ্টাৰ এজ পাৰ ৰেকৰ্ড এণ্ড ইণ্টাৰেকশ্যন জৈৱ বৈচিত্ৰ্য অৰ্থাৎ বিদ্যালয়খনৰ যিখিনি পৰিৱেশ আছে এই পৰিৱেশখিনি সুন্দৰভাৱে যাতে বিনষ্ট নহয় এটাৰ লগত এটাৰ চেইন যাতে কোনো কাৰণত ছিঙি নাযায় সেইটো কেনেকুৱা ধৰণে মেইনটেইন হৈ আছে সেইটো অত্যন্ত গুৰুত্বপূৰ্ণ কথা আৰু সেইটো তেওঁলোকে চাব SMC/SMDC ইনভলভমেণ্ট এজ পাৰ ৰেকৰ্ড এণ্ড ইণ্টাৰেকশ্যন SMC বিদ্যালয় পৰিচালনা সমিতি বা বিদ্যালয় পৰিচালনা আৰু উন্নয়ন সমিতি সকলবিলাকৰ বিদ্যালয়ৰ লগত যোগসূত্ৰ কেনেকুৱা এই কথাখিনি তেওঁলোকে ভালদৰে চাব তাৰপিছত 16 নম্বৰত আহিল PM পোষণ আৰ্লিয়াৰ নউন এজ MDM এজ পাৰ অবজাৰভেশ্যন আমি জানো MDM যিটো হ'ল MDM মধ্যাহ্ন ভোজন তাৰ নামটো নতুনকৈ নামাকৰণ কৰা হৈছে PM পোষণ বুলি সেই ব্যৱস্থাটো বিদ্যালয়সমূহত কেনেকুৱা ধৰণে চলি আছে অত্যন্ত গুৰুত্বপূৰ্ণ চাব তাৰপিছত এই বিদ্যাঞ্জলি 2.0 নামেৰে এটি বিশেষ কাৰ্যসূচী গ্ৰহণ কৰা হৈছিল আৰু বিদ্যাঞ্জলি 2.0 যিখিনি কাৰ্যখিনি ভালদৰে চলিছে নে নাই বিদ্যালয়সমূহে কেনেকুৱা ধৰণে গঠন কৰিছে সেইখিনি চোৱা হ'ব তাৰপিছত এই টুইনিং এণ্ড পাৰ্টনাৰশ্বিপটো কেনেকুৱা পাৰ্টনাৰশ্বিপ বুলি ক'লে এই পইণ্টটো মই ভালদৰে ক্লিয়াৰ হোৱা নাই নিশ্চয় আপোনালোকৰ যদি কোনোবা ছাৰ্ভেটো ক্লিয়াৰ হৈছে আপোনালোকে মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাব আপোনাৰ লগতে বেলেগসকলৰ কথা জানিবৰ কাৰণে সক্ষম হ'ব তাৰপিছত ষ্টুডেণ্ট এটেণ্ডেঞ্চ আফটাৰ ৰিঅ'পেনিং অফ স্কুল বিদ্যালয় খোলাৰ পিছত ছাত্ৰ ছাত্ৰীসকলৰ এই যিটো উপস্থিতি কেনেকুৱা তাৰপিছত টিচাৰ ৰিষ্ট আউট টু ষ্টুডেণ্ট বাই ডিউৰিং কোভিড পেণ্ডামিকৰ সময়ত কিমান সংখ্যক শিক্ষকে ছাত্ৰ ছাত্ৰীক পাবৰ কাৰণে সক্ষম হৈছে এতিয়া পাৱাৰ মাধ্যম ভালেকেইটাও আছে ফোন হওক হোম ভিজিট হওক কি পৰ্যায়েৰে ছাত্ৰ ছাত্ৰীৰ ওচৰ পাবৰ কাৰণে সক্ষম হৈছে সেই কথাটো ইয়াতে কোৱা হৈছে তাৰপিছত হেল্থ ৰেকৰ্ড অৰ্থাৎ স্বাস্থ্য সম্বন্ধিত কথাখিনি চোৱা হ'ব কেনেকুৱা ধৰণৰ হেল্থ চেকআপ হৈছে নে নাই বা কেনেকুৱা ধৰণৰ আইৰণ ফলিক এচিডৰ টেবলেট খোৱা হৈছে নে নাই তেনেকুৱা টয়লেট ফেচিলিটিছ এজ পাৰ অবজাৰভেশ্যন বিদ্যালয়খনৰ টয়লেট
টয়লেটৰ ব্যৱস্থাটো কেনেকুৱা সেইটো তেওঁ চোৱা হ'ব স্কুল ইভালুৱেশ্যনত হেণ্ড ৱাশ্বিং ষ্টেচন হাত ধোৱাৰ ব্যৱস্থা আছেনে নাই সেইটো চোৱা হ'ব তাৰপিছত ডেস্ক এণ্ড বেঞ্চেছ এজ পাৰ অবজাৰভেশ্যন বিদ্যালয়খনত পৰ্যাপ্ত পৰিমাণে ডেস্ক বেঞ্চ আছেনে নাই সেইটো চাব ইলেক্ট্ৰিচিটি এজ পাৰ অবজাৰভেশ্যন ইলেক্ট্ৰিচিটি ব্যৱস্থাটো আছেনে নাই সেইটো চাব তাৰপিছত চেফ ড্ৰিংকিং ৱাটাৰ ফেচিলিটি স্বাস্থ্যকৰ খোৱা পানীৰ ব্যৱস্থাটো আছেনে নাই সেইটো চোৱা হ'ব তাৰপিছত স্কুল ইন CWSN ফ্ৰেণ্ডলি এজ পাৰ অবজাৰভেশ্যন আমাৰ বিদ্যালয়খন CWSN চিলড্ৰেন উইথ স্পেচিয়েল নিডছ তাৰ ফ্ৰেণ্ডলি হয় নে নহয় অৰ্থাৎ যিসকল বিশেষভাৱে সক্ষম ছাত্ৰ ছাত্ৰী আছে তেওঁলোকে এই বিদ্যালয়খন পঢ়াৰ কাৰণে উপযোগী তেওঁ পঢ়িব পাৰিব নে নোৱাৰে সুবিধাবিলাক আছে নাই এইটো চোৱা হ'ব তাৰপিছত ছেফটি এণ্ড সিকিউৰিটি ইনক্লুডিং কোভিড এপ্ৰপ্ৰিয়েট মেজাৰ এজ পাৰ অবজাৰভেশ্যন কোভিডৰ সময়ত যেহেতু চেনিটাইজাৰ থাকিব লাগে হেণ্ড ৱাশ্বিং থাকিব লাগে ছ'চিয়েল ডিষ্টেঞ্চিং থাকিব লাগে মাস্ক থাকিব লাগে কথাখিনি আছে নে নাই সেইটো চোৱা হ'ব ইণ্টিগ্ৰেটেড ছায়েন্স লেব কম্পিউটাৰ লেব টিংকেৰিং লেব এজ পাৰ অবজাৰভেশ্যন হাইস্কুলবিলাকত বিশেষকৈ কম্পিউটাৰ লেব আৰু লাইব্ৰেৰী ৰুম দিয়া হৈছে সেই বস্তুটো চাব তাৰপিছত এই স্কুল কভাৰ্ড বাই ভকেশ্যনেল এডুকেশ্যনেল ছাবজেক্ট ইন ক্লাছ 9 and 10 এজ পাৰ অবজাৰভেশ্যন এণ্ড ইণ্টাৰেকশ্যন ক্লাছ নৱম আৰু নৱম শ্ৰেণী পোৱাৰ লগে লগে ছাত্ৰ ছাত্ৰীসকলে যিহেতু বিভিন্ন ছাবজেক্ট বাছি ল'ব পাৰে এই ক্ষেত্ৰত ভকেশ্যনেল এডুকেশ্যনৰ ব্যৱস্থাটো কেনেকুৱা বিদ্যালয়খনৰ সেইটো চোৱা হ'ব গতিকে শ্ৰদ্ধা ছাত্ৰছাত্ৰীসকল ভিডিঅ'টোৰ জৰিয়তে স্কুল ইভালুৱেশ্যনৰ ক্ষেত্ৰত কি 30টা পইণ্ট আছে বা কি 30টা পইণ্ট চোৱা হ'ব সেই কথাখিনি ক'বৰ কাৰণে চেষ্টা কৰিছোঁ নিশ্চয় আপোনালোকে ভিডিঅ'টোৰ জৰিয়তে উপকৃত হৈছে আৰু আশা কৰোঁ আপোনালোকে ভিডিঅ'টো আগলৈকে ফৰৱাৰ্ড কৰিব যাতে প্ৰত্যেকজন শিক্ষকে এই কথাটো জানিবৰ কাৰণে সক্ষম হয় কাৰণ LP ME হাইস্কুল প্ৰত্যেকখন বিদ্যালয়তে এই স্কুল ইভালুৱেশ্যন বাধ্যতামূলকভাৱে হ'ব ভিডিঅ'টো ইমানতে সামৰিছোঁ ধন্যবাদ